এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে ৰাজ্যত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ প্ৰক্ৰিয়াৰ অংশ হিচাপে দাবী আৰু আপত্তিৰ শুনানি কালিৰে পৰা পুনৰ আৰম্ভ। অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলত উগ্ৰপন্থী সমস্যাটো পূৰ্বৰ তুলনাত বৰ্তমান প্ৰায় নাইকিয়া হৈ পৰিছে বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙৰ দাবী। অৰুণাচল প্ৰদেশত পশ্চিম অৰুণাচল লোকসভা আসনৰ অধীনৰ 18টা কেন্দ্ৰত আজি পুৱাৰে পৰা পুনৰ ভোটগ্ৰহণ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত চলিত বছৰৰ বাবে অহা 1 মেৰ পৰা পৰ্যটকৰ বাবে হাতীৰ ছাফাৰী বন্ধ ৰখাৰ বাবে উদ্যান কৰ্তৃপক্ষৰ সিদ্ধান্ত আৰু অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ প্ৰায়বোৰ ঠাইত অহা 24 ঘণ্টাত বতৰ ঘাইকৈ ডাৱৰীয়া হৈ থাকি কোনো কোনো ঠাইত ধুমুহা গাজনিৰে বৰষুণ দিব পাৰে বুলি বতৰ বিজ্ঞান কেন্দ্ৰৰ আগলি বতৰা। ৰাজ্যত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ প্ৰক্ৰিয়াৰ অংশ হিচাপে দাবী আৰু আপত্তি শুনানি কালিৰে পৰা পুনৰ আৰম্ভ হৈছে। ৰাজ্যখনত শেহতীয়া লোকসভা নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত উচ্চতম ন্যায়ালয়ৰ অনুমতি সাপেক্ষে যোৱা 2 এপ্ৰিলৰ পৰা 24 এপ্ৰিললৈকে 15 দিনৰ বাবে শুনানি আৰু দাবীৰ প্ৰক্ৰিয়াটো স্থগিত ৰখা হৈছিল। কালিৰে পৰা পুনৰ আৰম্ভ কৰা এই প্ৰক্ৰিয়াটো জুন মাহৰ মাজভাগৰ ভিতৰতে সম্পূৰ্ণ কৰাৰ পাছত 31 জুলাইৰ ভিতৰত চূড়ান্ত নাগৰিকপঞ্জী প্ৰকাশৰ বাবে NRC কৰ্তৃপক্ষই প্ৰস্তুতি অব্যাহত ৰাখিছে। উল্লেখযোগ্য যে চূড়ান্ত NRC এখন প্ৰকাশ কৰি উলিওৱাৰ এই প্ৰক্ৰিয়াটোত প্ৰায় 3,400 গৰাকী বিষয়াকে ধৰি 10,000 কৰ্মচাৰী বিভিন্ন কামত নিয়োজিত হৈ আছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে কৈছে যে অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলত উগ্ৰপন্থী কাম কাজ আৰু এই সমস্যাটো পূৰ্বৰ তুলনাত বৰ্তমান প্ৰায় নাইকিয়া হৈ পৰিছে। কালি সংবাদ মাধ্যমৰ সৈতে হোৱা এটা সাক্ষাৎকাৰত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে বিগত 5 বছৰত উত্তৰ পূৰ্বাঞ্চলৰ উগ্ৰপন্থীক নিয়ন্ত্ৰণ কৰিব পৰাটো গৃহমন্ত্ৰী হিচাপে তেওঁৰ বৃহত্তম সাফল্য বুলি দাবী কৰিছে। তেওঁ কৈছে যে দেশত নক্সালবাদী হিংসাম্মক কাৰ্যকলাপো যথেষ্ট হ্ৰাস পাইছে। এই প্ৰসংগত তেওঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ শাসনৰ সফলতাৰ বিষয়ে উল্লেখ কৰে। কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে কৈছে যে 1971 চনৰ তুলনাত সম্প্ৰতি দেশৰ পৰিস্থিতি অধিক উন্নত হৈছে। সেই সময়ত মাওবাদীৰ বিপৰীতে দেশৰ নিৰাপত্তা বাহিনীৰ লোক অধিক নিহত হৈছিল। শ্ৰীসিঙে কৈছে যে পূৰ্বতে দেশৰ 126খন জিলাত মাওবাদী সক্ৰিয় হৈ আছিল যদিও এতিয়া সেই সংখ্যা 6-7খনমান জিলালৈহে হ্ৰাস পাইছে। কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে জম্মু কাশ্মীৰত বলবৎ হৈ থকা 35A আৰু 370 অনুচ্ছেদৰ পুনৰীক্ষণৰ ওপৰতো গুৰুত্ব দিছে। মেঘালয় চৰকাৰে ৰাজ্যখনৰ HNLC নামৰ উগ্ৰপন্থী সংগঠনটোৰ সদস্যসকলক অস্ত্ৰ ত্যাগ কৰি সমাজৰ মূল সুঁতিলৈ উভতি আহিবলৈ পুনৰ আহান জনাইছে। শ্বিলঙত মেঘালয় গৃহমন্ত্ৰী জেংছ চামৱাই এই আহান জনাই কৈছে যে সংগঠনটোৰ সাধাৰণ সম্পাদক চেৰিছ তাৰিফাই খাংখিউল্লাৰ লেখিয়াকৈ আন আন সদস্যসকলেও আত্মসমৰ্পণ কৰি মূল সুঁতিলৈ উভতি অহা উচিত। পশ্চিম অৰুণাচল প্ৰদেশ সংসদীয় সমষ্টিৰ 18টা ভোটগ্ৰহণ কেন্দ্ৰত কেতবোৰ আখোৱা হোৱা বুলি উঠা অভিযোগৰ পৰিপ্ৰেক্ষিতত আজি পুৱাৰে পৰা পুনৰ ভোটগ্ৰহণ আৰম্ভ হৈছে। সমষ্টিটোৰ কুৰুমকুমে আৰু ক্ৰাজ আদি এই ভোটগ্ৰহণ কেন্দ্ৰকেইটাত EVM আৰু VVPAT মেচিনৰ ব্যৱহাৰৰ ক্ষেত্ৰত বিসংগতি হোৱা বুলি উত্থাপিত অভিযোগৰ পৰিপ্ৰেক্ষিতত কেন্দ্ৰকেইটাত পুনৰ ভোটগ্ৰহণ কৰা হৈছে। আবেলি 2 বজালৈকে ভোটগ্ৰহণ কৰা হ'ব। নিৰ্বাচন নিয়াৰিকৈ সম্পন্ন কৰাৰ বাবে আয়োগে সকলো ব্যৱস্থা গ্ৰহণ কৰিছে। লোকসভা নিৰ্বাচনৰ চতুৰ্থ পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে আজি বিয়লি প্ৰচাৰ অভিযানৰ সামৰণি পৰিব। এই পৰ্যায়ত অহা সোমবাৰে দেশৰ বিভিন্ন প্ৰান্তৰ 9খন ৰাজ্যৰ 71টা সমষ্টিক সামৰি ভোটগ্ৰহণ কৰা হ'ব। প্ৰচাৰ অভিযানৰ সামৰণি পৰিবলৈ আৰু মাত্ৰ কেইঘণ্টামান বাকী থকা অৱস্থাত ৰাজনৈতিক দল, তাৰকা প্ৰচাৰক আৰু তেওঁলোকৰ সমৰ্থকসকলে ভোটদাতাৰ মন জয় কৰিবলৈ ব্যাপক প্ৰচেষ্টা অব্যাহত ৰাখিছে। নিৰ্বাচনী সভাসমূহত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, BJPৰ সভাপতি অমিত শ্বাহ, কংগ্ৰেছ সভাপতি ৰাহুল গান্ধীৰ উপৰিও দলৰ সাধাৰণ সম্পাদক প্ৰিয়ংকা গান্ধী, BSP নেত্ৰী মায়াৱতী, সমাজবাদী পাৰ্টীৰ সভাপতি অখিলেশ যাদৱ আদিয়ে নিৰ্বাচনী সভাসমূহত ব্যস্ত হৈ পৰিছে। ইপিনে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কালি উত্তৰ প্ৰদেশৰ বাৰাণসী সমষ্টিৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰিছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত চলিত বছৰৰ বাবে অহা 1 মেৰ পৰা পৰ্যটকৰ হাতী ছাফাৰী বন্ধ ৰখা হ'ব। উদ্যান কৰ্তৃপক্ষই জনোৱা মতে সম্প্ৰতি বাৰিষা আৰু গৰমৰ বতৰৰ প্ৰতি লক্ষ্য ৰাখি হাতী ছাফাৰী বন্ধ ৰখা হ'ব যদিও উদ্যানৰ ভিতৰত থকা বাটপথবোৰ যাতায়াতৰ উপযোগী হৈ থকালৈকে জীপ ছাফাৰী অব্যাহত থাকিব।
মাজুলীর নতুন বাজার থকা তরুণ চন্দ্র পামেগাম ক্ষেত্রত পরহিরে পড়া চারিদিনিয়া কার্যসূচীরে অনুষ্ঠিত মিচিং আগম কেবাং অর্থাৎ মিচিং সাহিত্য সভার 23তম ত্রিবার্ষিক অধিবেশনের আজি তৃতীয় দিনা মিচিং ভাষা সাহিত্যের উত্তরণত মিচিং গবেষকসকলের ভূমিকা সন্দর্ভত আলোচনা চক্র অনুষ্ঠিত হব। এই আলোচনাত অসমৰ বিভিন্ন জাতি জনজাতি সাহিত্য সভার সভাপতি সম্পাদকসকলের লগতে বিশিষ্ট সাহিত্যিক আর বুদ্ধিজীবীয়ে অংশগ্রহণ করিব বলে আমার লক্ষিমপুরের সংবাদদাতাই জানিবলে দিছে। ইয়াৰ পাছতে মুকলি সভা আৰু বিয়লি সম্বৰ্ধনা অনুষ্ঠানৰ লগতে সন্ধিয়ালৈ সাংস্কৃতিক অনুষ্ঠানো অনুষ্ঠিত হ'ব। অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ প্ৰায়বোৰ ঠাইতে অহা 24 ঘণ্টাত বতৰ ঘাইকৈ ডাৱৰীয়া হৈ থাকি কোনো কোনো ঠাইত বিজুলী গাজনিৰে 2000 ধাৰাষাৰ বৰষুণ দিয়াৰ সম্ভাৱনা আছে। বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা আগলি বতৰা অনুযায়ী অঞ্চলটোৰ কোনো কোনো ঠাইৰ ওপৰেদি ঘণ্টাত প্ৰায় 30-40 কিলোমিটাৰ বেগত ধুমুহা বলাৰ লগতে কেতবোৰ ঠাইত ধুমুহা গাজনিৰে ধাৰাষাৰ বৰষুণ দিব পাৰে। এই সময়ছোৱাত অঞ্চলটোৰ তাপমাত্ৰা সৰ্বোচ্চ 31 ডিগ্ৰী চেলচিয়াছ আৰু সৰ্বনিম্ন 21 ডিগ্ৰী চেলচিয়াছৰ আশে পাশে থকাৰ সম্ভাৱনা আছে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কেইখনমান দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ প্ৰধান বাতৰিৰ এক চমু অৱলোকন পুলক গগৈৰ পৰা। আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহে বিভিন্ন গুৰুত্বপূৰ্ণ বাতৰিক মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বাৰাণসী সংসদীয় সমষ্টিৰ পৰা কালি মনোনয়ন দাখিল কৰাৰ সন্দৰ্ভত আজি প্ৰায়বিলাক কাকতেই মুখ্য বাতৰি প্ৰকাশ কৰিছে। নিয়মীয়া বাৰ্তা কাকতৰ শিৰোনাম এন ডি এৰ ঐক্য শক্তি প্ৰদৰ্শন, বাৰাণসীত মনোনয়ন দাখিল মোদীৰ, আমাৰ অসম কাকতে মিত্ৰজোঁটৰ নেতৃত্বক লগত লৈ বাৰাণসীত নৰেন্দ্ৰ মোদীৰ মনোনয়ন দাখিল, দৈনিক অগ্ৰদূত কাকতে হিচাপ নিকাচতে ব্যস্ত নেতৃত্ব শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰিছে। ৰাজ্যত একেদিনে দুজন সাংবাদিকক আক্ৰমণ কৰাৰ ঘটনাৰ সন্দৰ্ভত আজি প্ৰায়বিলাক কাকতেই মুখ্য বাতৰি প্ৰকাশ কৰিছে। দৈনিক অসম কাকতে আক্ৰান্ত সাংবাদিক শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰাৰ বিপৰীতে নিয়মীয়া বাৰ্তা কাকতে ৰেগিঙৰ বাতৰিৰ বাবে নলবাৰীত জ্যেষ্ঠ সাংবাদিকক চোকা অস্ত্ৰে আক্ৰমণ শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰিছে। নামনি সোণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মাণৰ কামৰ সন্দৰ্ভত দৈনিক জনমভূমি কাকতে গেৰুকামুখত পূৰ্ণোদ্যমে চলিছে নদী বান্ধৰ কাম, এন এইচ পি চিৰে একাংশ সংগঠনৰ বুজাবুজি শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰিছে। অসমৰ পৰা বাংলাদেশলৈ অবৈধভাৱে গৰু সৰবৰাহ কৰাৰ সন্দৰ্ভত অসমীয়া প্ৰতিদিন কাকতে স্থলপথ জলপথেৰে চোৰাং চালান, ভূতৰ মাজতে বাংলাদেশলৈ হাজাৰ হাজাৰ গৰু শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰিছে। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ মুখ্য বাতৰিৰ এটি চমু অৱলোকন। পৰৱৰ্তী বাতৰি শুনক প্ৰিয়ব্ৰত হাজৰিকাৰ পৰা। অসমতো আজি বিশ্ব পশু চিকিৎসা দিৱস পালন কৰা হৈছে। এই উপলক্ষে বিভিন্ন ঠাইত আয়োজন কৰা কাৰ্যসূচীৰ অংশ হিচাপে পশুক চিতা দিয়া মুকলি সভা, পশুপালকক সম্বৰ্ধনা জনোৱা আৰু পশু চিকিৎসা দিৱস উদযাপনৰ বিষয়ে সজাগতা সৃষ্টি দিহা কৰা হৈছে। কামৰূপ জিলাৰ কমলপুৰত এই উপলক্ষে কেন্দ্ৰীয়ভাৱে দিনটোজোৰা কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। বেংককত অনুষ্ঠিত এছিয়ান বক্সিং চেম্পিয়নশ্বিপত ভাৰতে 2টা সোণ, 4টা ৰূপ আৰু 7টা ব্ৰঞ্জৰ পদকসহ মুঠ 13টা পদক লাভ কৰিছে। অমিত পংগালে চলিত বৰ্ষত 52 কিলোগ্ৰাম শাখাত তেওঁৰ দ্বিতীয়টো সোণৰ পদক অৰ্জন কৰে। ইফালে ৰাষ্ট্ৰীয় চেম্পিয়ন দীপক সিং আৰু কবিন্দৰ সিং বিষ্টে ৰূপৰ পদক লাভ কৰিছে। অসমৰ শিৱথাপাই প্ৰতিযোগিতাত ব্ৰঞ্জৰ পদক লাভ কৰে। চেন্নাইৰ এম এ চিদাম্বৰম ষ্টেডিয়ামত যোৱা নিশা অনুষ্ঠিত আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত মুম্বাই ইণ্ডিয়ানছে চেন্নাই ছুপাৰ কিংছক 46 ৰাণত পৰাজিত কৰিছে। আজি নিশা 8 বজাত জয়পুৰত হ'বলগীয়া এখন খেলত ৰাজস্থান ৰয়েলছে ছানৰাইজাৰ্ছ হায়দৰাবাদৰ বিৰুদ্ধে খেলিব। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিকেইটা থুৰতে আকৌ এবাৰ কৈ দিছো। ৰাজ্যত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ প্ৰক্ৰিয়াৰ অংশ হিচাপে দাবী আৰু আপত্তিৰ শুনানি কালিৰে পৰা পুনৰ আৰম্ভ। অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলত উগ্ৰপন্থীৰ সমস্যাটো পূৰ্বৰ তুলনাত বৰ্তমান প্ৰায় নাইকিয়া হৈ আহিছে বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙৰ দাবী। অৰুণাচল প্ৰদেশত পশ্চিম অৰুণাচল লোকসভা আসনৰ অধীনৰ 18টা কেন্দ্ৰত আজি পুৱাৰে পৰা পুনৰ ভোটগ্ৰহণ। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত চলিত বছৰ অহা 1 মেৰ পৰা পৰ্যটকৰ বাবে হাতী চাফাৰী বন্ধ ৰখাৰ বাবে উদ্যান কৰ্তৃপক্ষৰ সিদ্ধান্ত আৰু অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ প্ৰায়বোৰ ঠাইত অহা 24 ঘণ্টাত বতৰ ঘাইকৈ ডাৱৰীয়া হৈ থাকি কোনো কোনো ঠাইত ধুমুহা গাজনিৰে বৰষুণ দিব পাৰে বুলি বতৰ বিজ্ঞান কেন্দ্ৰৰ আগলি বতৰা। আমাৰ আজি পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।